নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰবাৰ সকলোকে স্বাগত জনাইছোঁ আমাৰ জব এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ বন্ধু বান্ধৱীসকল পুনৰ আজি আপোনালোকৰ বাবে আহিছে নতুন চাকৰি যিখিনি আমাৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ ফালৰ পৰা হয় বন্ধু বান্ধৱীসকল পুনৰ অসম চৰকাৰৰ ফালৰ পৰা তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কিছুমান পদ মুকলি হৈছে যিখিনিৰ কাৰণে আপোনালোকে জুন আৰু জুলাই মাহতে আপোনালোকে আবেদন কৰি শেষ কৰিব লাগিব গতিকে এই পদখিনিৰ কাৰণে কিমান ধৰণৰ আপোনালোকৰ শিক্ষাগত অৰ্হতা বিচাৰিছে লগতে বয়সসীমা কিমান লগতে আৰু কিমান কি বিচাৰিছে সকলোখিনি আলোচনা কৰিম লগতে ক'ৰ পৰা আপোনালোকৰ পদখিনি আহিছে সকলো জানিবৰ কাৰণে ভিডিঅ'টো সকলোকে চাই থাকিব অলপ স্কিপ নকৰিব তাৰ উপৰি যদি আপোনালোকে আমাৰ প্ৰথম ভিজিট কৰিছে তেন্তে চেনেল সাবস্ক্ৰাইব কৰি ৰাখিব সো আজি ভিডিঅ' পলম নকৰি বলক আজি ভিডিঅ'টো ইয়াতে আৰম্ভ কৰোঁ সো ফ্ৰেণ্ডছ আসাম লেজিসলেটিভ এছেম্বলিৰ সেক্ৰেটাৰীৰ ফালৰ পৰা দুখনকৈ এমপ্লয়মেণ্ট নটিফিকেশ্যন মুকলি কৰিছে য'ত আপোনালোকৰ 37টাকৈ পোষ্ট মুকলি কৰিছে আসাম লেজিসলেটিভ এছেম্বলি সেক্ৰেটাৰী অৰ্থাৎ আসাম সচিবালয়ৰ ফালৰ পৰা আপোনালোকৰ বাবে 37টা পোষ্ট মুকলি কৰিছে সো আমি যদি পোষ্ট ডিটেইলছ চাবলৈ যাওঁ তেতিয়া আপোনালোকৰ প্ৰথমটো পোষ্ট আছে আপোনালোকৰ আন্ডাৰ সেক্ৰেটাৰী য'ত আপোনালোকৰ এছটিএছৰ কাৰণে এটা পোষ্ট মুকলি হৈছে আৰু এই পোষ্টটোৰ কাৰণে আপোনালোকে গ্ৰেজুৱেশ্যন পাছ কৰা হ'ব লাগিব মিনিমাম 50% মাৰ্কছ লৈ লগতে আপোনালোকৰ 2 বছৰ ৱৰ্কিং এক্সপিৰিয়েন্স থাকিব লাগিব সুপাৰিনটেণ্ডেণ্ট বা ইকুইভেলেন্ট থাকিব লাগিব এনি গভ অফিচ এনে ধৰণৰ আপোনালোকৰ তাৰপিছত আপোনালোকৰ এছিষ্টেণ্ট ৰিচাৰ্চ অফিচাৰ ফালৰ পৰা সকলোৰে বাবে এটা পোষ্ট মুকলি হৈছে ইয়াত কোনো ধৰণৰ কেটেগৰী ৱাইজ নাই সকলোৱে এপ্লাই কৰিব পাৰিব আৰু এই পোষ্টটোৰ কাৰণে আপোনালোকৰ শিক্ষাগত অৰ্হতা মাষ্টাৰ ডিগ্ৰী বিচাৰিছে ইংলিছ আছামিজ ছচিয়লজি বা হিষ্ট্ৰীত কোনোবা এটা কৰা হ'ব লাগিব আৰু এটলিষ্ট আপোনালোকৰ 60% মাৰ্ক থাকিব লাগিব আৰু জেনেৰেল অবিচিৰ কাৰণে 55% মাৰ্কছ পাৰ্চেণ্টেজ আৰু এছচি এছটিপিৰ কাৰণে 50% আপোনালোকৰ ইয়াতে পাৰ্চেণ্টেজটো লগত বিচাৰিছে লগতে আপোনালোকৰ ইয়াতে কেণ্ডিডেটটো ভালদৰে ইংৰাজী আৰু অসমীয়া ভালদৰে ক'ব পৰা হ'ব লাগিব তাৰ পিছতে আপোনালোকৰ এছিষ্টেণ্ট লেংগুৱেজ অফিচাৰ কাৰণে আনি যাবৰ কাৰণে এটা পোষ্ট মুকলি আৰু এই পোষ্টটোৰ কাৰণে মাষ্টাৰ ডিগ্ৰী কৰা হ'ব লাগিব ইংলিছ বা আছামিছত লগতে আপোনালোকৰ 60% মাৰ্কছ থাকিব আৰু কেটেগৰী ৱাইজ আপোনালোকৰ এটা পাৰ্চেণ্টেজ ধৰি দিয়া আছে লগতে আপোনালোকে আছামিজ আৰু ইংলিছত ভালদৰে কামাণ্ড দিব পৰা হ'ব লাগিব নেক্সট আপোনালোকৰ ষ্ট'ৰ অফিচাৰ ফালৰ পৰা আনি যাবৰ কাৰণে এটা পোষ্ট মুকলি হৈছে যিটো পোষ্টৰ কাৰণে গ্ৰেজুৱেশ্যন পাছ কৰা হ'ব লাগিব যিকোনো এষ্টিমৰ ফালৰ পৰা আৰু লগতে 45% মাৰ্কছ আপোনালোকৰ থাকিব লাগিব লগতে আপোনালোকৰ ডিপ্ল'মা থাকিব লাগিব এনিৱে 1 year ডিগ্ৰী ডিপ্ল'মা থাকিব লাগিব হোটেল মেনেজমেণ্টত লগতে আপোনালোকৰ 6 মাহৰ কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব তাৰপিছতে ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2 আপোনালোকৰ দুটা পোষ্ট মুকলি হৈছে ইয়াত আনিজাপ আৰু এছটিপি আবেদন কৰিব পাৰিব লগতে শিক্ষাগত অৰ্হতা আপোনালোকৰ বেচেলৰ ডিগ্ৰী বিচাৰিছে যিকোনো ষ্টিমৰ ফালৰ পৰা লগতে আপোনালোকৰ 50% মাৰ্কছ থাকিব লাগিব তাৰ উপৰি আপোনালোকে সাৰ্টিফিকেট থাকিব লাগিব ষ্টেনোগ্ৰাফি উইথ 120 words per minute ফ্ৰম ITI ইন আসাম লগতে আপোনালোকৰ কম্পিউটাৰ নলেজটো ভালদৰে থকা হ'ব লাগিব তাৰপিছতে ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2 এলত আপোনালোকৰ 4টা পোষ্ট মুকলি হৈছে যিখিনি কাৰণে আনিজাবৰ 3টা আৰু এছটিপিৰ কাৰণে এটা পোষ্ট শিক্ষাগততা চাবলৈ গ'লে আপোনালোকে ডিগ্ৰী কৰা হ'ব লাগিব 50% মাৰ্কছ লৈ লগতে আপোনালোকে কম্পিউটাৰ নলেজ ভালদৰে থকা হ'ব লাগিব উইথ ডিটিপি ইন আছামিছত তাৰপিছতে LDA অৰ্থাৎ লোৱাৰ ডিভিজন এছিষ্টেণ্টত 6টা পোষ্ট মুকলি হৈছে আনি যাবৰ কাৰণে 3টা SCSৰ কাৰণে 2টা আৰু PWৰ কাৰণে এটা শিক্ষা অৰ্হতা আপোনালোকে ডিগ্ৰী কৰা হ'ব লাগিব উইথ 40% মাৰ্কছ লৈ পিনে লগতে আপোনালোকৰ কম্পিউটাৰ 6 মাহৰ ডিপ্ল'মা থাকিব লাগিব তাৰপিছতে LDA কাম প্ৰুফ ৰিডাৰ 3টা পোষ্ট মুকলি সকলোৰে কাৰণে মুকলি হৈছে শিক্ষাগত অৰ্হতা ইয়াতে বেচেলৰ ডিগ্ৰী কৰা হ'ব লাগিব উইথ ইংলিছ বা আছামিছত লগতে আপোনালোকৰ 40% মাৰ্কছ থাকিব লাগিব জেনেৰেল অবিচি কাৰণে আৰু 40% SC আৰু STP কাৰণে লগতে আপোনালোকৰ 6 মাহৰ কম্পিউটাৰ ডিপ্ল'মা ইয়াতে বিচাৰিছে নেক্সট আপোনালোকৰ ট্ৰান্সলেটৰ দুটা পোষ্ট মুকলি হৈছে আনি যাবৰ কাৰণে শিক্ষাগত অৰ্হতা বেচেলৰ ডিগ্ৰী কৰা হ'ব লাগিব উইথ অনাৰ্ছ ইন ইংলিছ এণ্ড আছামিজ লগতে আপোনালোকৰ 55% মাৰ্কছ থাকিব লাগিব OBC কাৰণে আৰু 45 থাকিব লাগিব SC আৰু STP কাৰণে লগতে 6 মাহৰ আপোনালোকৰ কম্পিউটাৰ ডিপ্ল'মা ইয়াতে বিচাৰিছে তাৰপিছতে WWOত আপোনালোকৰ এটা পোষ্ট মুকলি হৈছে যাৰ কাৰণে আপোনালোকৰ বেচেলৰ ডিগ্ৰী কৰা হ'ব লাগিব লগতে আপোনালোকৰ এটা পাৰ্চেণ্টেজ ধৰিছে 45 OBC আৰু 40 STP লগতে আপোনালোকৰ 6 মাহৰ কম্পিউটাৰ ডিপ্ল'মা থাকিব ইয়াতে লাগিব লগতে আপোনালোকৰ মাষ্ট বি আপোনালোকৰ NCC C গ্ৰেড আপোনালোকৰ ইয়াতে থাকিব লাগিব তাৰপিছতে ষ্টেনোগ্ৰাফাৰ 3ত আপোনালোকৰ পোষ্ট মুকলি হৈছে 4টা আনি যাবৰ কাৰণে 3টা STP কাৰণে এটা ইয়াৰ কাৰণে আপোনালোকে হাই সেকেন্ডাৰী পাছ কৰিলে আপোনালোকে আবেদন কৰিব পাৰিব লগতে বা ইকুইভেলেন্ট হ'লে এপ্লাই কৰিব পাৰিব লগতে আপোনালোকৰ 45% মাৰ্কছ থাকিব লাগিব OBC আৰু 40% মাৰ্কছ থাকিব লাগিব তাৰোপৰি আপোনালোকৰ ITI ষ্টেনোগ্ৰাফাৰ ফালৰ পৰা আপোনালোকৰ ইয়াতে সাৰ্টিফিকেট থাকিব লাগিব লগতে আপোনালোকে ভালদৰে কম্পিউটাৰ নলেজ থাকিব লাগিব ইংলিছ লেংগুৱেজত তাৰপিছত টাইপিছত 3টা পোষ্ট মুকলি হৈছে আনি যাবৰ কাৰণে ইয়াৰ কাৰণে আপোনালোকে
12 পাছ কৰা বা ইকুইভেলেণ্ট হ'লে এপ্লাই কৰিব পাৰিব লগতে পাৰ্চেণ্টেজ ধৰি দিছে তাৰ উপৰি আপোনালোকৰ কম্পিউটাৰ ছমাহ ডিপ্ল'মা এটা থাকিব লাগিব টেপ ৰেকৰ্ডিছত আপোনালোকৰ এটা পোষ্ট মুকলি হৈছে যিটো কাৰণে আপোনালোকৰ ডিগ্ৰী কৰা হ'ব লাগিব লগতে আপোনালোকৰ কম্পিউটাৰ ৰেডিঅ' অপাৰেটিঙত আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব লগতে 3 বছৰ আপোনালোকৰ ৱৰ্কিং এক্সপিৰিয়েঞ্চ থাকিব লাগিব লগতে কম্পিউটাৰ আপোনালোকৰ ছমাহ ডিপ্ল'মা থাকিব লাগিব সো এইখিনি বস্তুৰ কাৰণে আপোনালোকে আবেদন কৰিবৰ কাৰণে আপোনালোকৰ বয়সৰ সীমা হ'ব লাগিব 21 বছৰৰ পৰা 40 বছৰ বয়স আপোনালোকৰ হ'ব লাগিব এজ লিমিট আপোনালোকে দেখা পাইছে ইয়াতে 21 বছৰ 40 বছৰ বিচাৰিছে আৰু কেটেগৰী ৱাইজ যদি ৰিলেশ্যন চাই আপোনালোকৰ OBC 3 বছৰ ST STP এইচৰ কাৰণে 5 বছৰ এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ বাৰ্থ চাৰ্টিফিকেট বা এডমিট কাৰ্ড লাগিব মেট্ৰিকৰ লগতে 2 কপি ৰিচেণ্ট পাছপ'ৰ্ট সাইজ ফটো লাগিব তাৰ উপৰি আপোনালোকৰ যিটো পোষ্টৰ কাৰণে এপ্লাই কৰিব সেই পোষ্টৰ কোৱালিফিকেশ্যন চাই আপোনালোকৰ চাৰ্টিফিকেট আৰু মাৰ্কশ্বিট লাগিব লগতে এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেট লাগিব লগতে আপোনালোকৰ সেল্ফ এটেনশ্যন এনভলভ লাগিব 22x10 সেন্টিমিটাৰ লাগিব লগতে কাষ্ট চাৰ্টিফিকেট লাগিব তাৰ উপৰি আপোনালোকৰ যদি PW আছে 3 বছৰ এটো লাগিব তাৰ পিছত আপোনালোকৰ এনেদৰে আপোনালোকে সম্পূৰ্ণখিনি তথ্য আপোনালোকৰ যিখন ফৰ্ম থাকে ফৰ্মখনত ভৰাই আপোনালোকে ইনভলভৰ টপত আপোনালোকে কোনটো পোষ্টৰ কাৰণে এপ্লাই কৰিব এটো লিখিব লগতে এড্ৰেছটো লিখিব আপোনালোকে সেক্ৰেটাৰী আসাম লেজিসলেটিভ এছেম্বলি সেক্ৰেটাৰিয়েট দিছপুৰ গুৱাহাটী 78166 এই এড্ৰেছটো আপোনালোকে ইয়াতে বাই পোষ্ট হিচাপে পঠিয়াব লাগিব দেখা পাইছে এটা বাই পোষ্ট কৰি আপোনালোকে এই এড্ৰেছটো আপোনালোকে পঠিয়াব লাগিব গতিকে বন্ধু বান্ধৱীসকল এই পোষ্টখিনিৰ কাৰণে আপোনালোকে আবেদন কৰিবৰ কাৰণে আপোনালোকৰ আবেদনৰ তাৰিখটো আৰম্ভ হ'ব বৰ্তমান আৰম্ভ হৈ আছে আৰু ইয়াৰ লাষ্ট ডেট আপোনালোকৰ 14 জুলাই আছে আপোনালোকৰ এই 14 জুলাই তাৰিখৰ আগত আপোনালোকে আবেদন কৰি ল'ব পাৰিব গতিকে এই সম্পূৰ্ণখিনি ভালদৰে চাবৰ কাৰণে আপোনালোকে আমাৰ ডেসক্ৰিপচন চেক কৰক তাতে আপোনালোকৰ বাবে এপ্লিকেশ্যন লিংক লগতে আপোনালোকৰ এড্ৰেছ এণ্ড ডিটেইলছ এই সকলোখিনি উপলব্ধ আছে আপোনালোকে চাই ল'লে ইয়াতকৈ ভালদৰে এপ্লাই কৰি ল'ব পাৰিব গতিকে বন্ধু বান্ধৱীসকল যে আপোনালোকে এই পোষ্টখিনিৰ কাৰণে আবেদন কৰি ভাবিছে তেন্তে আপোনালোকে আবেদন কৰি ল'ব পাৰিব কোনো ধৰণৰ চিন্তা নাই গতিকে ভিডিঅ' চাই ভাল লাইক কৰিব লগতে বন্ধু বান্ধৱীলৈ ভিডিঅ' জাম্পাৰে শ্বেয়াৰ কৰিব সো আজি ভিডিঅ' মানে আছিলে ধন্যবাদ জয় অসম